বঙাইগাঁৱত সম্প্ৰতি ৰাচেল ভাইপাৰৰ সন্ত্ৰাস বিয়পোৱা পৰিলক্ষিত হৈছে আৰু কিয়নো এই বিষাক্ত সাপবিধ আচলতে সঘনাই বঙাইগাঁৱৰ বিভিন্ন ঠাইত উদ্ধাৰ হোৱাৰ ফিল ফলত আচলতে প্ৰকৃতিপ্ৰেমীৰ মাজত উদ্বেগজনক পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছে কিয়নো এইবিধ সাপ অতিকৈ ভয়ংকৰ আৰু ইয়াৰ দংশনৰ ফলত কিছু সময়হে পাব লোকসকলে চিকিৎসাৰ কাৰণে গতিকে এই বিষাক্ত সাপবিধ আচলতে চিনাক্ত কৰাও অতি টান হৈ পৰিছে আৰু যিহেতু বঙাইগাঁৱত প্ৰায় প্ৰতিদিনে এইদৰে ৰাচেল ভাইপাৰ উদ্ধাৰ হৈছে গতিকে এই ক্ষেত্ৰত ৰাইজক সজাগ হোৱাৰ আহ্বান জনাইছে মই স্থানীয় লোক আছে এওঁলোকৰ ঘৰতে আজি ৰাচেল ভাইপাৰ উদ্ধাৰ হৈছে যদি কি ক'ব আপোনালোকে সাপটো ভয়ংকৰ সাপ এতিয়া কেনেকৈ আহিলে নমস্কাৰ মই চন্দন বৰ্মন আমাৰ ঘৰ খাৰ্জা ডলাইগাঁৱত এই ৰাচেল ভাইপাৰ যিটো উদ্ধাৰ হৈছে আজি এইটো আজিয়ে প্ৰথম নহয় আৰু আমি আগতে কাৰ্তিক চাৰি পাঁচডালমান ন চাৰি পাঁচডালমান আমি আগতে অলৰেডি মানে ৰেস্কিউ কৰাই হৈছে ইয়াৰ পৰা তাৰপাছত আৰু আশে পাশে গাঁৱৰ মানুহবিলাকক দেখিলে এই মাত্ৰ কৈ আছে এতিয়া যে এইটোৱেই আমিও দেখিছোঁ মানে তো এনেকুৱা টাইপৰ এইখিনি অঞ্চলত মানে আমি আমি জানো মানে ভাবোঁ আৰু মানে ভাৱ হয় আৰু বহুত আছে হয়তো তো এইখিনিত মানে এটাই কথা সাৱধানতা চবৰে থকা দৰকাৰ গাঁৱৰ যিখিনি মানুহ আছে বিশেষকৈ আমাৰ খাৰিজা দোলাই গাঁৱত আৰু এইটো মানে অজগৰ বুলি ভাবি যাতে ভুল নকৰে অজগৰৰ অজগৰৰ মানে যিটো সেই কেম'ফ্লেছৰ যিটো দাগ থাকে সেইটো অলপ দীঘলীয়া টাইপৰ লিংক হৈ থাকে প্ৰত্যেকটো হেৰিৰ লগত আৰু এইটো হৈছে একদম ছেপাৰেট ছেপাৰেট বৃত্ত আকাৰৰ এনেকৈ থাকে আৰু এই সাপটো বেছি দীঘলীয়া নহয় অলপ মানে চুটি টাইপৰ হয় আৰু সি এইটো মানে অলপ এনেকৈ টাইপৰ পজিশ্যনটো ল'লে তাৰ এটেকিং হেৰিটোও মানে পজিশ্যনটো বেলেগ কিন্তু এইটো যদি কেতিয়াবা দেখা পায় যাতে মানে জল্ডি মানে জনা ব্যক্তিক বা আমাক যাতে খবৰ দিয়ে আৰু ইয়াৰ পৰা উদ্ধাৰ কৰাৰ যি ব্যৱস্থা মানে যদি লয় সেইটোৱে ভাল মানে আৰু মানে সেইটো চবৰে মানে কাৰণে মংগল আৰু মানে ৰাচেল ভাইপাৰৰ সাধাৰণতে ইয়াতেতো বসতি নাছিল ইয়াতে পূৰ্বতে পোৱা নাছিল কিছু বছৰৰ পৰাহে এই বিষাক্ত সাপটো ইয়াতে পাইছিলে কিন্তু ক'ত আছিলে আৰু কেনেকৈ আহিলে কিবা সন্দেহ বা কিবা নাই এইটোতো একচুৱেলি সঠিককৈ ক'ব নোৱাৰিম কাৰণ আমি ডাঙৰ হোৱাৰ পৰা আমিও দেখা নাছিলোঁ কিন্তু এতিয়া আৰু এটা কথা হ'ব পাৰে হয়তো তেতিয়া আমাৰ এই বিষয়ে ধাৰণাও নাছিল যে ৰাচেল ভাইপাৰ এইটোৱে হয় বাট এনেকৈ কিন্তু আজিলৈকে সাপে কামোৰাৰ ভিতৰত আমাৰ ইয়াতে এজনে এজন মহিলা ঢুকাইছিলে সাপে কামোৰে কিন্তু সেইটো কি সাপ আছিলে আমি মানে সেইটো নিশ্চিত নহওঁ যেনিবা এনেকুৱা ৰাচেল ভাইপাৰ হয়তো এতিয়াৰ পৰাই এতিয়াই আহিল নে বোলে কিন্তু আমাৰ ভাৱ হয় আৰু এতিয়াই হ'ব হয়তো হ'ব লাগে এতিয়াহে নতুনকৈ মানে এইটো হেবিটেট ইয়াত কৰি লৈছে তাৰমানে আগতে আমি দেখা নাছিলোঁ তেনেকৈ আৰু বেলেগ মানুহবিলাকৰ পৰাও শুনা পাওঁ এইটো সাপ মানে দেখা নাছিলে আগতে হয় অতিকে বিষাক্ত আপুনিও প্ৰায় সাত আঠডাল উদ্ধাৰ কৰিছে ৰাচেল ভাইপাৰ গতিকে এই কি দেখিছে এইটো কিমান ভয়ংকৰ হয় মানে মই এই মই ক'লোঁৱেই আগতে পোন্ধৰডাল মই ৰেস্কু কৰিছোঁ আৰু যিহেতু যিটো আমি ৰেস্কু কৰাৰ আগত এই ৰাচেল ভাইপাৰৰ যিটো পজিশ্যন মোৰটোত থাকে আমি মোৰ এটা বন্ধু আছিলে এই কিছুদিন মোটামুটি আজি চাৰি পাঁচ বছৰ আগৰ কথা দীপাংকৰ ৰায়ক তাকক তেখেতো দৰ্শন কৰিছিল কিন্তু সিও ভাবিছিল ৰাচে ৰাচেল ভাইপাৰক মানে তোমাৰ অজগৰ বুলি তাৰ কাৰণে সেইটো মিষ্টেক হৈছিল তো মই যেতিয়া ৰিচ ৰেস্কু কৰিব যাওঁতে যিটো ভয়ানক মূৰ্ত আছে যেনেকৈ আমি আজি বিষাক্ত সাপোৰ ভিতৰত যেনেকৈ বেণ্ডেড ক্ৰেট আছে কমন ক্ৰেট আছে ফিটি আছে মানে কবৰাত ফবৰাত বিনি তাৰপাছতো কিন্তু যিটো ৰাচেল ভেপাৰৰ যিটো এটিঙিক মূৰ মূৰটো খুব যথেষ্ট আৰু যেনেকৈ আমি টং ইউজ কৰোঁ সেই টংটোক যেনেকৈ সি বাইট কৰে মানে খুব ভয়ানক হয় তাৰ কাৰণে আমি সেইটো যেতিয়া ৰাচেল ভেপাৰক ৰেচকু কৰাৰ আগত আমি দহ বাৰ চিন্তা কৰিহে আমি ৰেচকু কৰিবলৈ আগবাঢ়োঁ আৰু যিটো বঙাইগাঁৱত সঘনাই উদ্ধাৰ হৈছে গতিকে ৰাইজৰ সজাগতা নিশ্চয় প্ৰয়োজন আছে নিশ্চয় আছে এইটো আমাৰ আমি আগৰবাৰো ক'লোঁ যে এইটোৰ বিষয়ে আমি অলপ যথেষ্টভাৱে সজাগতাৰ দৰকাৰ আছে আৰু আমি মই বিনামূলীয়ে অনুৰোধ কৰিছোঁ আমাৰ বন বিভাগৰ মানুহকহঁতক মানে ইয়াত এটা এৱাৰনেছৰ প্ৰগ্ৰাম কৰাৰ কাৰণে খুবেই দৰকাৰ আছে মানুহক সজাগতা কৰাৰ কাৰণে খুব দৰকাৰ আছে মানুহে এতিয়ালৈকে ৰাচেল ভাইপৰ কোনটো আৰু অজগৰ কোনটোৰ মাজত কিন্তু এতিয়াও কনফিউজ চলি আছে গতিকে মই আমি বন বিভাগৰ ফালৰ পৰা মই অনুৰোধ কৰিছোঁ যে আমি এইকেইটা গাঁৱত আমি যথেষ্ট এটা এৱাৰনেছ কৰাৰ কাৰণে খুব প্ৰয়োজন আছে বঙাইগাঁৱত যিহেতু সঘনাই ৰাচেল ভাইপাৰ এই বিষাক্ত সাপবিধ উদ্ধাৰ হৈছে গতিকে সাধাৰণ ৰাইজে আচলতে অজগৰ বুলিহে এই ৰাচেল ভাইপাৰক আচলতে ধৰিব যায় আৰু বহুত সময় অঘটনো সংঘটিত হোৱাৰ সম্ভাৱনা আছে গতিকে বঙাইগাঁৱত যিদৰে বৃদ্ধি পাইছে ৰাচেল ভাইপাৰৰ সংখ্যা গতিকে ৰাইজৰ মাজত সজাগতাৰ প্ৰয়োজনীয়তাৰ কথা প্ৰকৃতিপ্ৰেমী লোকসকলে দাবী কৰিছে আৰু সোনকালে এই ক্ষেত্ৰত যিটো ব্যৱস্থা কৰি ৰাইজক সজাগ আৰু সচেতন কৰাৰ প্ৰয়োজনীয়তাৰ কথা দোহাৰিছে